Welcome to Sandpaper Academy. আজি আমি Prelims Pulse Series 2 আন্ডাৰত Economics portion tour কেটামান MCQ লৈ আহিছো যোনকিটা MCQ আপোনাৰ next year APSC Prelims ত অলপ হেল্পফুল হ'ব কিন্তু মেইন ডিসকাশনত যোৱাৰ আগতে কেটামান announcement এই বছৰ হৈ যোৱা APSC CC Mains 2024 ত আমাৰ Sandpaper Academy মেটেৰিয়েলৰ পৰা around 72 টা questions common আহিছে out of 100 গতিকে this is the prime reason why you should choose Sandpaper Academy অধিক জানিবলৈ বা আমাৰ লগত কন্টাক্ট কৰিবলৈ এই নাম্বাৰকেইটাত আপুনি কন্টাক্ট কৰিব পাৰে ইয়াৰ পিছত যদি আপোনালোকে আমাৰ লগত ইনভলভ হ'ব বিচাৰিছে বা আমাৰ লগত কানেক্ট কৰিব বিচাৰিছে তেন্তে আপোনালোকে নৱেম্বৰ মাহৰ ফাউণ্ডেশ্যন বেচত জয়েন কৰিব পাৰে অধিক জানিবলৈ এই নাম্বাৰকেইটাত কন্টাক্ট কৰক ইয়াৰ উপৰি আপুনি যদি এনেকুৱা এজন এস্পিৰেন্ট যোনে নেকি হয়তো বাৰম্বাৰ পৰীক্ষা দিও পৰীক্ষাটো ক্ৰেক কৰিব পৰা নাই তেন্তে আপোনালোকে আমাৰ ৰিবুট বেচ জয়েন কৰিব পাৰে যত আমি আপোনালোকক আপোনাৰ স্পেসিফিক কিছুমান guidance provide কৰিম okay so imankhini koar pasot let's go into the questions first question to solve with reference to inflation in India consider the following statements headline inflation includes both food and fuel prices while core inflation excludes them second statement to ase a decrease in repo rate by RBI generally helps in controlling inflation and third statement to ase supply side inflation cannot be controlled through monetary policy measures আচ্ছা তিনটা স্টেটমেন্ট দিয়া আছে আমাৰ এক্সামটো এনেকৈ দিয়ে তিনটা স্টেটমেন্ট দিয়ে আৰু আমাৰ চাৰিটা অপচন দিয়া আছে কোন চাৰিটা অপচন চাৰিটা অপচনৰ ভিতৰত কোনটো কাৰেক্ট আমি বাছিব লাগে ফাৰ্স্ট আমি এটা কি কৰিম গোটেই স্টেটমেন্ট কেইটা এটা এটাকে এনালাইজ কৰিম ফাৰ্স্ট স্টেটমেন্টটো আছে কি আছে সব headline inflation includes both food and fuel prices while the core inflation excludes them আচ্ছা headline inflation মানে কি আছে headline inflation মানে আছে যেতিয়া আমি কোনোবা এটা সেক্টৰৰ ইমান বিলাক বস্তু বা কমোডিটিত ইন প্রাইস ইনক্রিজ তো হইছে তাক যদি আমি সাবলে হয় তেন্তে আমি কি ইউজ কৰো তেন্তে আমি ইউজ কৰো হেডলাইন ইনফ্লেশন হয় আৰু কোৰ ইনফ্লেশন তো যেটা আমি ক্যালকুলেট কৰো কোৰ ইনফ্লেশন তো আমি কেনেকৈ ক্যালকুলেট কৰো কোৰ ইনফ্লেশন তো আমি ক্যালকুলেট কৰো বাই এক্সক্লুডিং দা ফুড এন্ড ফিউল প্ৰাইসেস আমি কেলেনো ফুড আৰু ফিউলৰ প্ৰাইসেস তো কোৰ ইনফ্লেশন ক্যালকুলেট কৰোতে এক্সক্লুড কৰো এই কাৰণে কৰো বিকজ যোনটো ফুড বা খোৱা বস্তু আৰু ফিউল মানে কি এনাৰ্জি তেল হৈ গল বা পেট্ৰোলিয়াম হৈ গল ডিজেল হৈ গল এইবিলাক কি এইবিলাকৰ প্ৰাইস তো সদায় ফ্লাকচুৱেট কৰি থাকে ইন্টাৰনেশ্যনেল মাৰ্কেটত বা বেলেগ ধৰণৰ ফেক্টৰৰ কাৰণে গোটেই ওয়াৰ্ল্ডতে ফিউলৰ প্ৰাইসেস বিলাক এনেকৈ ফ্লাকচুৱেট কৰে মানে ঠিক তেনেকৈ আমাৰ ফুডৰ প্ৰাইসেস বিলাকো ফ্লাকচুৱেট কৰে কিহৰ কাৰণে বেলেগ ধৰণৰ ৰিজনছ হ'ব পাৰে ফৰ এক্সাম্পল ক'বাত বানপানী আহি গ'ল ক'বাত ড্ৰাউট আহি গ'ল সো কিতাপে তাৰ কাৰণেও নেচাৰেল ফেক্টৰ প্লাছ মেড ফেক্টৰ তেনেকৈ ধৰি লওক হোৰ্ডিং হওক বা ষ্টক পাইলিং হওক এইবিলাকৰ কাৰণে ফুড আৰু ফিউলৰ প্ৰাইসেস বিলাক বহুত ফ্লাকচুৱেট কৰে বা বহুত ভলেটাইল হয় সেইকাৰণে আমি কি কৰোঁ সেইকাৰণে আমি যেতিয়া core inflation to calculate কৰো core inflation to calculate কৰিলে আমি কি কৰো এক্সক্লুড কৰি লওঁ কি হক ফুড আৰু ফিউল প্ৰাইসেস to এক্সক্লুড কৰি লওঁ গতিকে হেতু হিচাপে যদি আমি চাবলৈ যাওঁ তেন্তে ফাৰ্স্ট স্টেটমেন্ট তো শুদ্ধ সেকেন্ড তো কি আছে সব a decrease in the repo rate by RBI generally helps in controlling inflation তাৰ মানে কি যদি RBI repo rate to কমাই দিয়ে যদি RBI repo rate to কমাই দিয়ে তাৰ মানে কি হ'ব তেতিয়া ইনফ্লেশন কন্ট্ৰোল হ'ব এটো হ'ব পাৰে জানো সব কি আছে repo rate মানে কি আছে repo rate মানে আছে যোনটো ৰেটত আমাৰ RBI বেংক বিলাকক পইচা দিয়ে সেই ৰেটকে কি কোৱা আছিল সেই ৰেটকে কোৱা আছিল ৰেপো ৰেট আচ্ছা এতিয়া যদি আমি ৰেপো ৰেটটো কমাই দিওঁ তেতিয়া কি হ'ব ৰেপো ৰেটটো যদি আমি কমাই দিওঁ লেটস সাপোজ RBI ৰেপো ৰেটটো কমাই দিলে তাৰ মানে কি বেংকে RBI পৰা কম টকাত বা কম ৰেটত নিজৰ পইচাখিনি ললে ধাৰ ললে আৰু যোনখিনি পইচা বেংকে ললে বেংকে সেই পইচাখিনি কি কৰিলে পুনৰবাৰ কাস্টমাৰক লোনত দিলে আচ্ছা এতিয়া যদি বেংকে RBI পৰা এটা কম ৰেট অফ ইন্টাৰেষ্টত লৈছে তেন্তে কি হ'ব বেংকে কাস্টমাৰক অলপ কম ৰেটতে দিব যদি বেংকে RBI পৰা x% লৈছে তেন্তে বেংকে কাস্টমাৰক দিব x+1 বা x+2% মানে সো তাৰ মানে যদি আমি ইন্টাৰেষ্ট ৰেট বিলাক কমাই দিয়া হয় ৰেপো ৰেট বিলাক কমাই দিয়া হয় তাৰ মানে বেংকেও কাস্টমাৰক এটা কম ৰেট অফ ইন্টাৰেষ্টত লোন বিলাক দিব পাৰিব এটা যদি বেংকে কম ৰেটত কাস্টমাৰ লোন দিয়ে তাৰ মানে কি কাস্টমাৰ বিলাক বেছি ইনসেন্টিভাইজ হ'ব কাস্টমাৰ বিলাকে বেছি পাৰচেজ কৰিবলৈ বিচাৰিব কাস্টমাৰ বিলাকে বেছি খৰচ কৰিব বেছি লোন ল'ব বেছি ঘৰ বনাব বেছি গাড়ী কিনিব হয়নে তাৰ মানে ইনফ্লেশনটো কন্ট্ৰোল নহয় বৰঞ্চ ইনফ্লেশনটো বাঢ়িহে যাব হয়নে সো সেইকাৰণে এই স্টেটমেন্টটো ভুল যদি ৰেপো ৰেট ডিক্ৰিজ কৰা হয় তেন্তে ইনফ্লেশনটো কন্ট্ৰোল নহয় বৰঞ্চ ইনফ্লেশনটো বাঢ়িহে যায় যদি আমি ইনফ্লেশনটো কন্ট্ৰোল কৰিবলৈ হয় তেন্তে আমি ৰেপো ৰেটটো বঢ়াব লাগিব RBI ৰেপো ৰেটটো বঢ়াব লাগিব হয় সো সেকেন্ড স্টেটমেন্টটো ভুল Third statement to কি আছে supply side inflation cannot be controlled through monetary policy measures obviously এটো এটা শুদ্ধ উত্তৰ কেলে এই কাৰণে because of supply যিকোনো এটা বস্তু দুটা সাইড থাকে এটা হৈছে supply এটা হৈছে demand
let's suppose মাৰ্কেটত কিবা এটা বস্তুৰ ডিমান্ড let's suppose মাৰ্কেটত কিবা এটা বস্তুৰ প্ৰাইচ বহুত বাঢ়ি গৈ আছে হয় দুটা ৰিজন হ'ব পাৰে আইদাৰ মানুহৰ ওচৰত বহুত পইচা আছে আৰু সেই কাৰণে মানুহবিলাকে সেই বস্তুটো সেই পাৰ্টিকুলাৰ বস্তুটো কিনিবলৈ সবে আগ্ৰহ কৰি আছে সেকেন্ড ৰিজন হ'ব পাৰে যে সেই বস্তুটো যোনটো ম্যানুফ্যাকচাৰিং হয় ম্যানুফ্যাকচাৰিংতে ইমানখিনি খৰচ আহি গল যে সেই বস্তুটোৰ দামটো বাঢ়ি গল আচ্ছা এতিয়া আৰবিআই যদিও বা ইনফ্লেশন টু কন্ট্রোল করে থ্রু মনেটারি পলিসি মেজার্স কিন্তু মনেটারি পলিসি মেজার্স মানে কি করে আমার কাস্টমার বিলাকৰ বা পাব্লিকৰ ওচৰত থকা পইচা বিলাকৰ মানে ডিমান্ড সাইডটোকে তেওঁলোকে এড্ৰেছ কৰিব পাৰে সাপ্লাই সাইডটো নোৱাৰে গতিকে ইয়াত এটোৱে কোৱা হৈছে যে সাপ্লাই সাইড ইনফ্লেশন cannot be controlled through monetary policy measures তাৰমানে আমি কি দেখিলো তাৰমানে এটোৱে দেখিলো যে ফাৰ্স্ট আৰু থাৰ্ড স্টেটমেন্টটো শুদ্ধ গতিকে this corresponds to option number B 1 and 3 only option number B will be the correct one option number B will be the correct one আৰু যোনখিনি মই এক্সপ্লেইন কৰিলো ইয়াত হেখিনিয়ে লিখা আছে ওকে second question consider the following statements regarding inflation indices in India তাৰমানে আমাৰ ইণ্ডিয়াত ইনফ্লেশন ইনডাইস বিলাক বা ইনফ্লেশন যোনবিলাক প্যাৰামিটাৰ থৈ আমি মেজাৰ কৰো এই ইনডাইসেস বিলাকৰ লগত সংগতি ৰাখি তলৰ তিনটা স্টেটমেন্ট কনসিডাৰ কৰা তিনটা স্টেটমেন্ট দিয়া আছে আমাৰ কি দিয়া আছে ফাৰ্স্ট স্টেটমেন্টটো হ'ল CPI is used by the RBI for inflation targeting মানে CPI RBI use কৰে consumer price index ক আমাৰ RBI use কৰে কিহৰ কাৰণে inflation to target কৰিবলৈ second to আছে WPI includes services while CPI doesn't তাৰমানে wholesale price index ত service to include কৰা হয় কিন্তু CPI বা consumer price index ত service to include কৰা নহয় third to দিয়া আছে both CPI and WPI are released by the Ministry of Statistics and Program Implementation তাৰমানে CPI আৰু WPI দুইটাই কোনে ৰিলিজ কৰে বুলি দিয়া আছে Ministry of Statistics and Program Implementation আচ্ছা এটা ফাৰ্স্ট এটা আমি গোটেইটা স্টেটমেন্ট চাম ফাৰ্স্ট স্টেটমেন্টটো আছে CPI is used by the RBI for inflation targeting আচ্ছা RBI নিজৰ মনেটাৰি পলিসি কমিটিৰ থ্ৰুৱেদি কি কৰে মনেটাৰি পলিসি কমিটিৰ থ্ৰুৱেদি মানে সাপ্লাই কন্ট্ৰোল কৰে আৰু ইনফ্লেশন কন্ট্ৰোল কৰে মেইন টাৰ্গেট হৈছে আমাৰ RBI ইনফ্লেশন টু কন্ট্ৰোল কৰিবলৈ কিমান 4 ± 2% মানে মেইন টাৰ্গেট হৈছে 4% কিন্তু তাৰ পৰা যদি 2% মান ডেভিয়েশন হয় তাতো একো প্ৰবলেম নাই হল আচ্ছা এটো কোনটো লেভেলত কৰা হৈছে এই টাৰ্গেটিং টু কোনটো লেভেলত কৰা হয় এই টাৰ্গেটিং টু কৰা হয় আমাৰ CPI মানে ৰিয়েল প্লাস আৰবান কম্বাইন্ড CPI কম্বাইন্ড লেভেলত কৰা হয় মানে তো আমাৰ RBI কি কৰে RBI CPI কম্বাইন্ড টু ইউজ কৰি কি কৰিবলৈ ইনফ্লেশনক টাৰ্গেট কৰিবলৈ গতিকে হেতু হিচাপে যদি আমি চাবলৈ যাওঁ তেন্তে ফাৰ্স্ট স্টেটমেন্টটো শুদ্ধ হল সেকেন্ড টু চাওঁ WPI includes services whereas CPI does not তাৰমানে কি WPI সার্ভিস টু ইনক্লুড কৰে কিন্তু CPI নকৰে আচ্ছা এইটো এটা দেখা দেখিকে ভুল স্টেটমেন্ট কেলে বিকজ WPI তাৰমানে কি হোলসেল প্ৰাইস ইনডেক্স মানে কি যদি এটা বস্তু প্ৰডিউচাৰে প্ৰডিউস কৰিছে মানে তাৰ পিছত আহিছে আমাৰ ডিস্ট্ৰিবিউটৰৰ ওচৰত ডিস্ট্ৰিবিউটৰে ডিস্ট্ৰিবিউট কৰিব ডিস্ট্ৰিবিউটৰৰ পৰা যাব আমাৰ হোলসেলাৰৰ ওচৰত হোলসেলাৰৰ পৰা যাব আমাৰ ৰিটেইলাৰৰ ওচৰত আৰু ৰিটেইলাৰৰ পৰা কাৰ ওচৰলৈ যায় আমাৰ কাস্টমাৰৰ ওচৰলৈ যায় আচ্ছা এতিয়া WPI মানে কি WPI মানে হৈছে হোলসেল প্ৰাইস ইনডেক্স তাৰমানে যদি এটা X নামৰ কমোডিটি এটা আমাৰ কাস্টমাৰৰ ওচৰত পাওঁতে ইয়াৰ দামটো হৈছে 10 টকা তেন্তে হোলসেল লেভেলত নো এই দামটো এই X কমোডিটিৰ দামটো কিমান হয় তাকে কোৱা হয় হোলসেল প্ৰাইস ইনডেক্স আচ্ছা এতিয়া WPI টোক যেতিয়া আমি কন্ট্ৰোল কৰো তেতিয়া আমি সার্ভিসটো ইনক্লুড কৰিবই নোৱাৰো কেলে ইনক্লুড কৰিব নোৱাৰো বিকজ হোলসেলত বা আমাৰ ৰিটেইলত সার্ভিসক বেলেগ বেলেগ ধৰণে মেজাৰ কৰা একোটা এন্টিটি নাই ফৰ এক্সাম্পল এজন ধৰি লওক মানুহ এজন আছে হল let's suppose এজন লেবাৰাৰ আছে লেবাৰাৰ জনে কোনোবা এখন হোলসেলৰ দোকানত কাম কৰিছে হল কোনোবা এজন হোলসেলাৰৰ দোকানত কাম কৰিছে তেম এজন লেবাৰে কোনোবা এজন ৰিটেইলাৰৰ দোকানত কাম কৰিছে কোনোবা এজন ৰিটেইলাৰৰ দোকানত কাম কৰিছে এতিয়া কথাটো হল এই লেবাৰাৰ জনৰ আৰু এই লেবাৰাৰ জনৰ কি হেৰিটো পেমেন্টটো বেলেগ বেলেগ হ'ব নেকি বহুত ড্ৰাস্টিকলি ডিফাৰেন্স হ'ব নেকি নহয় বিকজ তেওঁ যিমানটো দিন হাজিৰা পাব তেওঁ হিমানে পাব অলমোস্ট ইকুইভ্যালেন্টে পাব মানে গতিকে আমি সেই কাৰণে WPI বা হোলসেল লেভেলত সার্ভিসটো ইনক্লুড কৰিবই নোৱাৰো হল কিন্তু আমি CPI পাৰো কনজিউমাৰ লেভেলত আমি পাৰো গতিকে যদি আমি হেতু চাবলৈ যাওঁ সেকেন্ড স্টেটমেন্টটো ভুল তাৰপিছত আছে both CPI and WPI are released by the Ministry of Statistics and Program Implementation এটো এটা ভুল স্টেটমেন্ট কেলে ভুল স্টেটমেন্ট বিকজ CPI টো ৰিলিজ কৰে কোনে CPI টো ৰিলিজ কৰে আমাৰ NSY আৰু WPI টো কোনে ৰিলিজ কৰে WPI টো ৰিলিজ কৰে আমাৰ EPIITA একিটা আমি আমাৰ ফাউন্ডেশন ক্লাছত পঢ়ুৱাই গতিকে হেতু হিচাপে যদি আমি চাবলৈ যাওঁ তেন্তে কোনটো অপচন শুদ্ধ হ'ব অপচন নম্বৰ A 1 only will be the correct one হল ঠিক আছে ইমানলৈকে এতিয়া আহিছো আমি থাৰ্ড কোৱেশ্চনটোলে with reference to India's foreign exchange reserves consider the following statement তাৰমানে আমাৰ ইণ্ডিয়াৰ যোনটো ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ হয় বৈদেশিক ৰিজাৰ্ভ হয় তাৰ লগত সংগতি ৰাখি তলৰ তিনটা স্টেটমেন্ট কনসিডাৰ কৰা
First to আছে India's forex reserves include SDRs and reserve transpositions with the IMF. A rise in India's forex reserve leads to rupee depreciation. Third to আছে RBI can use forex reserves to manage exchange rate volatility. আচ্ছা, foreign reserve কি হয় বা forex reserve কি হয়? যোনটো amount of reserve in foreign currency বা gold বা এনেকুৱা ধৰণৰ IMF or SDR বিলাকক যিকোনো এখন কান্ট্ৰি নিজৰ ওচৰত ৰাখে to maintain the volatility but to maintain the stability of the currency of the domestic currency and to pay for the imports is called what is called the foreign exchange reserve. তাৰমানে যোনখিনি reserve কোনো এখন কান্ট্ৰিয়ে নিজৰ দেশত ৰাখে in the form of foreign currency to pay for the imports or to maintain the stability of the currency of the domestic market, তাকে কি বুলি কোৱা হয়? তাকে কোৱা হয় আমাৰ foreign exchange reserve বুলি কোৱা হয়. আচ্ছা, ফার্স্ট স্টেটমেন্টে সব কি লিখা আছে? India's forex reserves include SDR and reserve transpositions with the IMF. আচ্ছা, আমাৰ ইন্ডিয়ান ফরেন রিজার্ভৰ সাইজ কিমান হয়? ইন্ডিয়ান ফরেন রিজার্ভৰ সাইজটো হৈছে around 650 billion dollar. 650 billion dollar. হল। আচ্ছা, এতিয়া কথাটো হল এই 650 বিলিয়ন ডলাৰৰ ভিতৰত কি কি সোমাই আছে? এই 650 বিলিয়ন ডলাৰৰ ভিতৰত সোমাই আছে আমাৰ ডলাৰ, হল, তাৰপিছত আছে আমাৰ ইউৰো, হয়নে, আৰু বেলেগ বেলেগ যিবিলাক গ্লোবেল কাৰেন্সি হয় সেইবিলাক, হল। ইয়াৰ লগে লগে আৰু কি আছে? গোল্ড আছে, হল, আৰু কি আছে? আমাৰ IMF ইস্যু কৰা SDR বিলাক আছে। গতিকে সেইটো হিচাপে যদি আমি চাবলৈ যাওঁ তেন্তে ফাৰ্ষ্ট ষ্টেটমেন্টটো শুদ্ধ, হল। সেকেন্ডটো চাওঁ হওক, এ ৰাইজ ইন ইণ্ডিয়াছ ফৰেন ৰিজাৰ্ভছ leads to rupee depreciation. মানে যদি আমাৰ ফৰেন ৰিজাৰ্ভটো বাঢ়ি যায়, বাঢ়ি গৈ থাকে, তেন্তে হেতুৱে কি কৰিব? তেন্তে হেতুৱে ৰুপিটোক ডেপ্ৰিচিয়েট বা ৰুপিটোক উইকেন কৰিব নেকি? ৰুপিটোক উইকেন কৰিব নেকি? আচ্ছা, এইটো ভুল স্টেটমেন্ট। কেলে ভুল স্টেটমেন্ট? ফৰ এক্সাম্পল সব বেসিক ডিমান্ড এণ্ড সাপ্লাই আইডিয়াল প্ৰিন্সিপালটো ইউজ কৰি আপুনি এই স্টেটমেন্টটো এনালাইজ কৰিব পাৰে। ফৰ এক্সাম্পল কোনোবা এটা বস্তুৰ ডিমান্ড যদি বাঢ়ি যায় আৰু সাপ্লাই যদি কমকে হয়, কি হ'ব? ডিমান্ড যদি বাঢ়ি যায় বা সাপ্লাই যদি কমকে হয়, ডিমান্ড বাঢ়িলে কিন্তু সাপ্লাই কম আছে, তেন্তে বস্তুৰ ভ্যালুটো বা দামটো বাঢ়িব নে কমিব? অবভিয়াসলি বাঢ়িব, বিকজ ডিমান্ড বেছি আছে আৰু সাপ্লাই কম আছে, মানে ঠিক তেনেকে কোনোবা এটা বস্তুৰ যদি সাপ্লাই বাঢ়ি যায় আৰু ডিমান্ডটো বোলে একদম কনস্ট্যান্ট বা ডিক্ৰিজ হৈ যায়, কি হ'ব তেতিয়া? তেতিয়া বস্তুটোৰ ভ্যালুটো কমিব। ফৰ এক্সাম্পল এতিয়া সব A rise in India's forex reserves lead to rupee depreciation. For example, আমাৰ ইণ্ডিয়াত এতিয়া 650 বিলিয়ন ডলাৰৰ forex reserve আছে। এটা কথাটো হল, যদি আমাৰ ইণ্ডিয়াৰ forex reserveটো 650 পৰা 750 বিলিয়ন ডলাৰলৈ হৈ যায়, কি হ'ব তেতিয়া? তাৰমানে কি? তাৰমানে এইটো কি বুজাইছে? এইটো কথাই বুজাইছে যে আমাৰ ইণ্ডিয়াত ডলাৰৰ যোনটো কনচেন্ট্ৰেশন হয়, ডলাৰৰ কনচেন্ট্ৰেশনটো বাঢ়িলে, মানে ডলাৰৰ কনচেন্ট্ৰেশন বা ডলাৰৰ এভেইলেবিলিটিটো বাঢ়িলে আমাৰ ইণ্ডিয়াত। আচ্ছা, ডলাৰৰ এভেইলেবিলিটিটো বঢ়া মানে কি? যিকোনো এটা বস্তু যদি আমি সাপ্লাই বাঢ়ি যায় বা আৰু ডিমান্ডটো কনস্ট্যান্ট থাকে, তেতিয়া কি হ'ব? বস্তুটো ভ্যালুটো অলপ ডিক্ৰিজ হ'ব। মানে কি? ইন শৰ্ট আমি ক'ব পাৰো যে ডলাৰৰ সাপ্লাইটো যদি বাঢ়ি গ'ল আমাৰ ইণ্ডিয়ান মাৰ্কেটত, তাৰ মানে কি? ডলাৰৰ ভ্যালুটো অলপ হ'লেও কমিলে, হয়নে? ডলাৰৰ ভ্যালুটো কমা মানে কি? তাৰ এগেইনষ্টত আমাৰ ইণ্ডিয়ান ৰুপিটো এপ্ৰিচিয়েট কৰা হয়নে? তাৰ মানে কি? তাৰ মানে A rise in India's forex reserve will lead to rupee appreciation. মানে ৰুপিটো এপ্ৰিচিয়েট হে কৰিব, ডেপ্ৰিচিয়েট নকৰে। হল, গতিকে আমি যদি হেতু হিচাপে চাবলৈ যাওঁ, সেকেন্ডটো ভুল। থাৰ্ড স্টেটমেন্ট চাওঁ হওক, the RBI can use forex reserves to manage exchange rate volatility. Obviously RBI মেনেজ কৰেও, RBI আমাৰ forex reserve টো ইউজো কৰে আমাৰ exchange rate volatility বিলাক অলপ বা exchange rate stability টো মেইনটেইন কৰিবলৈ। ইভেন লাষ্ট ইয়াৰ সেপ্টেম্বৰ মাহত যেতিয়া আমাৰ ফৰেন ৰিজাৰ্ভৰ এমাউণ্টটো 700 বিলিয়ন ডলাৰ পাইছিলেগে, সেইটো সময়ত আমাৰ RBI ইউজ কৰিছিলে এই ফৰেক্স ৰিজাৰ্ভৰ পৰা কিছুমান এমাউণ্ট টু stop the rupee depreciation. So সেইকাৰণে আমি 700 বিলিয়ন ডলাৰৰ পৰা পুনৰ ক'লে ঘূৰি আহিলো 650 বিলিয়ন ডলাৰলৈ ঘূৰি আহিলো। গতিকে থাৰ্ড স্টেটমেন্টটো শুদ্ধ হয়। গতিকে সেইটো হিচাপে যদি আমি চাবলৈ যাওঁ তেন্তে অপশন 1 will be the correct one. হল, আৰু অপশন 1 ৰ এগেইনষ্টত যিখিনি এক্সপ্লেনেশ্যন আছে সেইখিনি আমি অলৰেডি ইয়াত দিছোৱে। ওকে, ইয়াৰ পিছত আছে কুৱেশ্যন নম্বৰ 4, with reference to India's exchange rate system consider the following statement. তাৰমানে কি? তাৰমানে আমাৰ ইণ্ডিয়াত ফলো কৰা এক্সচেঞ্জ ৰেট চিষ্টেমটোৰ লগত কনচিডাৰ কৰি পেলাই তলৰ স্টেটমেন্ট কেইটা এনালাইজ কৰা। ফাৰ্ষ্টটো আছে ইণ্ডিয়া ফলোজ এ ফিক্সড এক্সচেঞ্জ ৰেট ৰিজিম সিন্স 1993। মানে ইণ্ডিয়াত 1993 পিছৰ পৰা এটা ফিক্সড এক্সচেঞ্জ ৰেট চিষ্টেম ফলো হৈ আছে। সেকেন্ডটো হৈছে the RBI allows rupee to move freely intervening only to curb volatility। তাৰমানে RBI আমাৰ ইণ্ডিয়ান যোনটো ৰুপি হয়, ইণ্ডিয়ান ৰুপিটোক
ফ্ৰীলি মুভ কৰিব দিয়ে, ফ্ৰীলি মাৰ্কেটত নিজৰ ভেলুটো একুৱায়াৰ কৰিবলৈ দিয়ে, কিন্তু তেতিয়াহে ইণ্টাৰভিন কৰে যেতিয়া নেকি ৰুপিটোত বহুত বেছি ভলেটিলিটি আহি যায়। থাৰ্ড ষ্টেটমেণ্টটো হৈছে দ্য চিষ্টেম ইজ ন'ন এজ মেনেজড ফ্লোটিং এক্সচেঞ্জ ৰেট। তাৰমানে এই RBI যোনটো কাম কৰে সেই কামটো কি বুলি কোৱা হয়, মেনেজড ফ্লোটিং এক্সচেঞ্জ ৰেট চিষ্টেম বুলি কোৱা হয়। আচ্ছা, এতিয়া চাওক তিনিটা ষ্টেটমেণ্ট আছে। ইণ্ডিয়া ফলোজ এ ফিক্সড এক্সচেঞ্জ ৰেট ৰিজিম সিন্স 1993। আচ্ছা, 1991ত কি হৈছে? 1991ত আমাৰ ইণ্ডিয়াত ইকনমিক লিবাৰেলাইজেশ্যন হৈছিলে। 1991ত আমাৰ ইণ্ডিয়াত ইকনমিক লিবাৰেলাইজেশ্যন হৈছিলে, আৰু ইকনমিক লিবাৰেলাইজেশ্যন হোৱাৰ পিছৰ পৰা আমি কি দেখিছোঁ? আমি দেখিছোঁ যে চৰকাৰে বা ইভেন আমাৰ যিখিনি হায়াৰ অথৰিটি হয় তেওঁলোকে বহুত বেছি অলপ লিবাৰেল কৰি দিছে নিজৰ নৰ্মছবিলাক। আগতে আমি 1991ৰ আগতে কি আছিলে? আগতে 1991ৰ আগতে আমাৰ ইণ্ডিয়াত এটা ফিক্সড এক্সচেঞ্জ ৰেট ফলো হৈছিলে। তাত কি হয়? তাত RBI আৰ্টিফিচিয়েলি আমাৰ ৰুপিটোৰ যোনটো ভেলু হ'ব লাগে তাক আৰ্টিফিচিয়েলি ডিটাৰমাইন কৰে। কিন্তু আমি দেখিলোঁ যে 1991ৰ পিছৰ পৰা RBI ৰুপিটোক এলাউ কৰিছে যাতে ৰুপিটোৱে মাৰ্কেটত নিজৰ ডিমাণ্ড আৰু ছাপ্লাই অনুসৰি নিজৰ যাতে ভেলুটো ফাইণ্ড কৰে। গতিকে সেইটো হিচাপে যদি আমি চাবলৈ যাওঁ তেন্তে ফাৰ্ষ্ট ষ্টেটমেণ্টটো একেবাৰে ভুল হ'ল। ছেকেণ্ডটো চক কি আছে? দ্য RBI এলাউজ ৰুপি টু মুভ ফ্ৰীলি ইণ্টাৰভিনিং অনলি টু কাৰ্ব ভলেটিলিটি। তাৰমানে RBI ৰুপিটোক ফ্ৰীলি মুভ কৰিব দিছে, কিন্তু তেতিয়াহে ইণ্টাৰভিন কৰিছে যেতিয়া ৰুপিটোৱে বেছিতকৈ বেছি ভলেটিলিটি শ্ব' কৰিছে। এইটো শুদ্ধ উত্তৰ কেলে? এইটো শুদ্ধ ষ্টেটমেণ্ট কেলে? বিকজ অলপ আগৰ কুৱেশ্যনটোত আমি চাই আহিছোঁ কেনেকৈ যোৱা বছৰ RBI আমাৰ ফৰেক্স ৰিজাৰ্ভৰ পৰা কিছুমান এমাউণ্ট ইউজ কৰিছিলে টু মেইনটেইন দ্য ষ্টেবিলিটি অফ দ্য ৰুপি। হ'ল, চ' এইটো শুদ্ধ। থাৰ্ডটো আছে দ্য চিষ্টেম ইজ ন'ন এজ মেনেজড ফ্লোটিং এক্সচেঞ্জ ৰেট। তাৰমানে কি? তাৰমানে RBI যে অকল ইণ্টাৰভিন কৰে যেতিয়া ৰুপিটোৰ বেছি ভলেটাইল হৈ যায়, সেই চিষ্টেমটো কি বুলি কোৱা হয়? মেনেজড ফ্লোটিং এক্সচেঞ্জ ৰেট চিষ্টেম বুলি কোৱা হয়। এইটো এটা শুদ্ধ ষ্টেটমেণ্ট। গতিকে ইয়াত কোনকেইটা শুদ্ধ? ফাৰ্ষ্টটো ৰং, ছেকেণ্ডটো কাৰেক্ট, থাৰ্ড ষ্টেটমেণ্টটো কাৰেক্ট। গতিকে দিছ কৰস্পণ্ডছ টু অপশ্যন নম্বৰ B, 2 and 3 অনলি। হ'ল, এক্সপ্লেনেশ্যনত সেইখিনিয়ে লিখা আছে যোনখিনি মই অলৰেডি ক'লো। অ'কে, question number 5, with reference to foreign investment in India, consider the following statements. মানে আমাৰ ইণ্ডিয়াত ফৰেইন ইনভেষ্টমেণ্ট বিলাকৰ লগত সংগতি ৰাখি তলৰ ষ্টেটমেণ্ট কেইটাক কনচিডাৰ কৰা। ফাৰ্ষ্টটো আছে FDI involves long term ownership and control while FPI involves short term portfolio investments. Secondটো আছে FDI flows are more stable than FPI flows. আৰু থাৰ্ডটো আছে both FDI and FPI are regulated under the FEMA 1999. FEMA বা FEMA মানে কি? Foreign Exchange Management Act 1999, যোনটো আমি ফাউণ্ডেশ্যন ক্লাছত কৰোঁ। হ'ল, আচ্ছা, ফাৰ্ষ্ট ষ্টেটমেণ্টটো চাওঁ আহক। FDI involves long-term ownership and control while FPI involves short-term portfolio investment. FDI আৰু FPI ৰ মাজৰ ডিফাৰেন্সটো কি? FDI আৰু FPI ৰ মাজৰ ডিফাৰেন্স এইটোৱে যে FDI কাক কোৱা হয়? যেতিয়া বাহিৰৰ এটা এণ্টিটিয়ে আমাৰ ইণ্ডিয়াত ইনভেষ্ট কৰে, আমাৰ ইণ্ডিয়াৰ কোনো এটা বিজনেছত ইনভেষ্ট কৰে ফৰ লং টাৰ্ম পাৰ্পজ, তাক কি বুলি কোৱা হয়? তাক কোৱা হয় ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট বুলি কোৱা হয়। আচ্ছা, এতিয়া হৈছে FPI বা ফৰেন পৰ্টফলিঅ' ইনভেষ্টমেণ্ট। ফৰেন পৰ্টফলিঅ' ইনভেষ্টমেণ্ট মানে কি? যদি বাহিৰৰ কোনোবা এটা এণ্টিটিয়ে, লাগিলে ইণ্ডিভিজুৱেলে হওক বা কোম্পানী হওক বা হেজ ফাণ্ড হওক, যদি বাহিৰৰ এনেকুৱা এটা এণ্টিটিয়ে আমাৰ ইণ্ডিয়াৰ ষ্টক মাৰ্কেটত বা ফাইনেন্সিয়েল মাৰ্কেটত ইনভেষ্ট কৰে জাষ্ট টু বুক প্ৰফিটছ, তাক কি বুলি কোৱা হয়? তাক কোৱা হয় ফৰেন পৰ্টফলিঅ' ইনভেষ্টমেণ্ট। এতিয়া যদি ফৰ এক্সাম্পল বাহিৰৰ কোনোবা এটা এণ্টিটিয়ে আমাৰ ইণ্ডিয়াত পইচা লগাইছে আমাৰ ষ্টক মাৰ্কেটত, তাৰমানে কি? মেইন মটিভটো কি? সেই বাহিৰৰ এণ্টিটিটোৰ, ফৰেন এণ্টিটিটোৰ মেইন মটিভ কি? ফৰেন এণ্টিটিটোৰ মেইন মটিভ হৈছে যে আমাৰ ইণ্ডিয়ান ষ্টক মাৰ্কেটৰ পৰা প্ৰফিটটো বুক কৰা। গতিকে যদি ইন ৱৰ্ষ্ট চিটুৱেশ্যন তেওঁলোকে দেখে যে বাহিৰৰ এণ্টিটিটোৱে যদি দেখে যে আমাৰ ষ্টক মাৰ্কেটখন অলপ ডাউনৱাৰ্ড ট্ৰেণ্ডত গতি কৰিছে, তেন্তে কি হ'ব? তেওঁলোকে ডাইৰেক্টলি ইয়াৰ পৰা এক্সিট কৰি যাব, হয়নে? চ' সেইটো হিচাপে যদি আমি চাবলৈ যাওঁ তেন্তে FDI বিলাক বেছি ষ্টেবল হয় এজ কম্পেয়াৰ টু দ্য FPI। হ'ল, থাৰ্ডটো আছে both FDI and FPI are regulated under the FEMA 1999. তাৰমানে কি? FDI হওক বা FPI হওক, এই গোটেই ফৰেন ইনভেষ্টমেণ্ট বিলাকক কোনে ৰেগুলেট কৰে? ফৰেন এক্সচেঞ্জ এণ্ড মেনেজমেণ্ট এক্ট 1999ৰ থ্ৰুৱেদি এই এক্টখনক FPI আৰু FBI বিলাকক FDI আৰু FPI বিলাকক ৰেগুলেট কৰা হয়। গতিকে আমি কি দেখিছোঁ? আমি দেখিছোঁ যে ফাৰ্ষ্ট, ছেকেণ্ড আৰু থাৰ্ড গোটেই ষ্টেটমেণ্ট কেইটাই শুদ্ধ, which corresponds to option number D. Option number D is the correct one. All the statements are correct. Here episode আছে question number 6, with reference to recent rise in US bond yields, consider the following statement. তাৰমানে কি? তাৰমানে recently US-ৰ হোৱা বণ্ড ৰাইজৰ লগত তলৰ ষ্টেটমেণ্ট কেইটা কনচিডাৰ কৰা। Higher US bond yields attract global investors toward US assets, leading to capital outflows from emerging markets like India. Second to আছে rising US bond yields generally lead
to depreciation of the Indian rupee. তাৰমানে কি তাৰমানে first statement কি দিয়া আছে আমাৰ higher US bond yields attract global investors towards US assets leading to capital outflows from emerging markets like India. তাৰমানে যদি US ৰ bond yield to বাঢ়ে তেন্তে আমাৰ ইণ্ডিয়ান মাৰ্কেটৰ পৰা পইচা বিলাক ওলাই যায় কোলে ওলাই যায় US ত থকা এসেট বিলাকৰ বা US ত থকা তেওঁলোকৰ এইবিলাক ইনস্ট্ৰুমেন্ট আছে সেই ক্যাপিটাল সেই ইনস্ট্ৰুমেন্ট বিলাকলে ওলাই যায় বুলি কোৱা হৈছে সেকেন্ড টু আছে ৰাইজিং US bond yields generally lead to depreciation of the Indian rupee তাৰমানে কি তাৰমানে যদি US ত bond yield to বাঢ়ে তেন্তে আমাৰ ইণ্ডিয়াৰ rupee depreciation হ'ব আচ্ছা বন্ড কি হয় বন্ড হৈছে just a piece of paper কিন্তু ইয়াত কেটামান বস্তু লিখা থাকে কি লিখা থাকে যে ইস্যুয়াৰজন কোন হয় মেচিউৰিটি ডেট কেতিয়া হয় ইস্যু ডেট কেতিয়া হয় এই গোটে বস্তুখিনি কোড লিখা থাকে গোটে বস্তুখিনি লিখা থাকে বন্ড এটাত ফৰ এক্সাম্পল আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টেও বন্ড ইস্যু কৰে ইউএছ গভৰ্ণমেণ্টেও বন্ড ইস্যু কৰে এটা ধৰি লওক এই বন্ডটোৰ কোনবা এখন দাম বন্ড হৈছে এই বন্ডখনৰ দাম হৈছে লেটস সাপোজ $100 এই বন্ডখনৰ দাম লেটস সাপোজ $100 বা আমি ইণ্ডিয়ান গভৰ্ণমেণ্টে ইস্যু কৰা এখন বন্ডে চাইছো বন্ডখনৰ দাম হৈছে 100 ৰূপী কোনে ইস্যু কৰিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া GOI এখনো কোনে ইস্যু কৰিছে গভৰ্ণমেণ্ট অফ ইউনাইটেড ষ্টেটছ অফ আমেৰিকা USA আচ্ছা এতিয়া সব আমাৰ যদি ইণ্ডিয়ান সিটিজেন এজনৰ ওচৰত 100 টকা এটা আছে 100 টকাটো যদি তেওঁৰ ওচৰত আছে নোট এটা আছে 100 টকা তাৰ মানে কি হে 100 টকা ইজ সাবজেক্টেড টু ইনফ্লেশন অহা 2 বা 3 বছৰ পিছত হে 100 টকাৰ ভ্যালু অলপ হলেও কমিব গতিকে তেওঁ ভাবিব মোৰ যদি 100 টকাৰ ভ্যালুটো নকমা বুলি কিবা উপায় আছে নেকি আছে উপায় অবভিয়াসলি আছে কি উপায় আছে তেওঁৰ ওচৰত থকা 100 টকাটো ইউজ কৰি পেলাই তেওঁ কি কৰিব আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে ইস্যু কৰা এটা বন্ড পাৰচেজ কৰিব পাৰে আচ্ছা এটা কথাটো হল তেওঁ যদি বন্ডটো পাৰচেজ কৰে লাভটো কি হ'ব লাভটো এটাই হ'ব যে যেতিয়া বন্ডৰ ম্যাচুৰিটি পিৰিয়ডটো আহিব তেন্তে হে ম্যাচুৰিটি পিৰিয়ডত মিস্টাৰ এক্সে যোনে নেকি বন্ডটো পাৰচেজ কৰিছিল নিজৰ 100 টকাটো দি পেলাই হে ম্যাচুৰিটি পিৰিয়ডত কিছু পৰিমাণৰ ইন্টাৰেষ্ট লাভ কৰিব নিজৰ প্ৰিন্সিপাল এমাউণ্টটো পাবই কিন্তু তাৰ লগতে এটা আমাৰ কি পাব ইন্টাৰেষ্ট পাব তাৰ মানে কি তেওঁৰ যোনটো ইনফ্লেশনৰ মাৰ আছিল সেই ইনফ্লেশনৰ মাৰৰ পৰা তেওঁ মিস্টাৰ একজন হাৰি গল ঠিক তেনেকৈ আমাৰ ইউএছৰ গভৰ্ণমেণ্টেও নিজা বন্ড বনায় আচ্ছা এটা ধৰি লওক আজি যদি কিবা কাৰণত ইউএছৰ বন্ড মাৰ্কেটত এই বন্ড বিলাকৰ ইল্ডটো বা বন্ড বিলাকৰ ইন্টাৰেষ্টটো বাঢ়িলে আগতে ধৰি লওক 3% ৰ ইন্টাৰেষ্ট দি আছিলে বন্ড বিলাকত এতিয়া হৈ গ'ল এটো 6% এতিয়া গোটে ওয়াৰ্ল্ডৰ যিবিলাক ইনভেষ্টৰ আছে তেওঁলোকে চাব আচ্ছা গোটে ওয়াৰ্ল্ডৰ আটাইতকৈ ষ্টেবল ইকোনমি কি হয় ইউএছৰ ইকোনমি হয় মানে পৃথিৱীখন উল্টি গ'লেও ইউএছৰ ইকোনমিটো এছাচ একো নহয় গতিকে তেওঁ অবভিয়াসলি ভাবিব যে আমি এনেকুৱা এটা ইনস্ট্ৰুমেন্টতনো কিয় ইনভেষ্ট নকৰো যোনটো নেকি হয় মোৰ ষ্টেবল মানে যোনটো নেকি বেছি ষ্টেবল হয় গতিকে এনেকুৱা সিচুৱেচনত কি হয় এনেকুৱা সিচুৱেচনত যিমান বিলাক ফৰেন ইনভেষ্টৰ আছে তেওঁলোকে আমাৰ নিচিনা ডেভেলপিং কান্ট্ৰি ইণ্ডিয়া হওক চাইনা হওক সাউথ আফ্ৰিকা হওক এই কান্ট্ৰি বিলাকৰ যিমান এমাউন্ট অফ ইনভেষ্টমেন্ট তেওঁলোকৰ আছে সেই ইনভেষ্টমেন্ট বিলাকক উঠাই লৈ যায় কোলে লৈ যায় ইউএছলে লৈ যায় কেলে লৈ যায় টু পাৰচেজ দিস বন্ডস বিকজ এই বন্ড বিলাক বেছি ষ্টেবল হয় ৰিটাৰ্ণ টু বেছি এচিউৰ্ড হয় মানে সো সেই কাৰণে তেওঁলোকে আমাৰ নিচিনা যিবিলাক ডেভেলপিং কান্ট্ৰি আছে সেই ডেভেলপিং কান্ট্ৰি বিলাকৰ পৰা নিজৰ পইচাটো উঠাই পেলাই লৈ যায় গতিকে হেইটো হিচাপে যদি আমি চাবলৈ যাওঁ তেন্তে ফাৰ্ষ্ট ষ্টেটমেন্টটো শুদ্ধ হয় বিকজ যদি ইউএছৰ বন্ড ইল্ডটো বাঢ়ে তেন্তে আমাৰ নিচিনা ডেভেলপিং মাৰ্কেটৰ পৰা পইচাবিলাক লাহে লাহে উইথড্ৰ হোৱাটো ষ্টাৰ্ট হ'ব পইচাবিলাক লাহে লাহে আউটফ্লো হোৱাটো ষ্টাৰ্ট হ'ব ওকে আচ্ছা সেকেন্ড ষ্টেটমেন্টটো চাওঁ হওক ৰাইজিং ইউএছ বন্ড ইল্ডছ generally lead to depreciation of the Indian rupee তাৰমানে কি তাৰমানে ধৰি লওক বেসিক ডিমান্ড এণ্ড সাপ্লাই প্ৰিন্সিপাল আমি ইয়াত লগাব পাৰো যদি আমাৰ ইণ্ডিয়াত ডলাৰ আছিল তিনটা 1 2 3 ডলাৰ আছে লেটস সাপোজ ইউএছত বন্ড ডিল বাঢ়িলে তাৰ কাৰণে কি হ'ল তাৰ কাৰণে $2 আমাৰ ইণ্ডিয়াৰ পৰা গুচি গ'ল তাৰমানে ইণ্ডিয়াত এতিয়া কেটা ডলাৰ আছে অকল এটা ডলাৰ আছে অনলি $1 উই হেভ আচ্ছা এটা তাৰমানে কি তাৰমানে আমাৰ ইণ্ডিয়াত কি হ'ল সাপ্লাইটো কমিলে আৰু ডিমান্ডটো অবভিয়াসলি ডলাৰ যেহেতু হয় ডিমান্ডটো অলপ বাঢ়ি আছে বা কনস্ট্যান্ট আছে তেতিয়া কি হ'ব অবভিয়াসলি ডলাৰৰ যোনটো ভ্যালু হয় ডলাৰৰ যোনটো ভ্যালু হয় বা ডলাৰৰ যোনটো ষ্ট্ৰেংথ হয় হেতু আৰু বেছি ইনক্ৰিজ হ'ব ডলাৰৰ ভ্যালুটো অলপ বাঢ়িব বা ডলাৰটো ষ্ট্ৰং হ'ব আৰু যদি অবভিয়াসলি ডলাৰটো যদি ষ্ট্ৰং হয় তাৰ এগেইনষ্টত ৰুপিটো আৰু অলপ উইকেনটো হ'বই হয় ফৰ এক্সাম্পল এনেকৈ আপুনি ডায়াগ্ৰামেটিক ৰিপ্ৰেজেন্টেচন এটা থৈ দিও চাব পাৰে এটো হৈছে ৰুপিৰ সাইজটো ইমান আৰু ডলাৰৰ সাইজটো ইমান ৰুপিৰ সাইজটো ইমান ডলাৰৰ সাইজটো ইমান এটো হৈছে নৰ্মেল সাৰ্কামস্টেন্সেস আচ্ছা এটা কি হৈছে ৰুপিৰ সাইজটো ইমানে আছে কিন্তু এটা ডলাৰটো যেতিয়া আমাৰ ইণ্ডিয়ান মাৰ্কেটৰ পৰা ডলাৰ বিলাক আউটফ্লো হৈ গ'ল এটা ডলাৰৰ ষ্ট্ৰেংথ আৰু বেছি বাঢ়ি গ'ল মানে ডলাৰ আৰু ষ্ট্ৰং হৈ গ'ল এটা কি হ'ব ৰুপিটো আৰু বেছি উইকেন হৈ গ'ল মানে ৰুপিটো আৰু বেছি সৰু হৈ গ'ল ডলাৰৰ এগেইনষ্টত মানে সিম্পল গতিকে যদি আমি হেতু হিচাপে চাবলৈ যাওঁ তেন্তে আমি কি দেখিছো যে দুইটা ষ্টেটমেন্টে শুদ্ধ which corresponds to option number D
which corresponds to option number D. Which corresponds to option number D, both. Question number 7. With reference to tariff measures by the United States, consider the following statements. তাৰমানে US ৰে যিখিনি tariff লগাই tariff বিলাকৰ লগত সংগতি ৰাখি তলৰ statement কেইটা consider কৰা. Higher US import tariffs on goods from India can reduce India's export competitiveness. Second to আছে India can challenge such tariff at WTO under the dispute settlement mechanism. Third to আছে US tariffs on Chinese goods can indirectly benefit Indian exporters. আচ্ছা, এতিয়া আমি জানো যে ৰিসেন্টলি ডোনাল্ড ট্ৰাম্পে গোটেই ওয়াৰ্ল্ডতে ইভেন বেছি এগ্ৰেছিভলি ইণ্ডিয়াৰ ওপৰত বহুত বেছি এমাউন্ট অফ টেৰিফ বিলাক লগাই গৈ আছে। আচ্ছা, এতিয়া যদি টেৰিফ বিলাক বেছি হৈ যায় কি হ'ব? যে হায়াৰ US import tariffs on goods from India can reduce India's export competitiveness. মানে কি যদি US এনেকেই টেৰিফ বিলাক বঢ়াই গৈ থাকে তেন্তে আমাৰ ইণ্ডিয়ান প্ৰডাক্ট বিলাকৰ যোনটো কম্পিটিটিভনেস আছিলে ইউএছৰ মাৰ্কেটত সেইটো কমিব। সেইটো সঁচা নে মিছা? এইটো অবভিয়াসলি সঁচা, বিকজ যদি আমাৰ ওপৰত বেছিকে টেৰিফ লগোৱা হয় তেন্তে কি হ'ব? তেন্তে আমাৰ প্ৰডাক্ট বিলাক যোনটোৰ নেকি দাম হ'ব লাগে X, কিন্তু ইউএছত টেৰিফ লগাই দিয়াৰ কাৰণে কিমান হৈ যাব? X plus let's suppose A+% হল। তাৰমানে কি? তাৰমানে আমাৰ ইণ্ডিয়ান প্ৰডাক্টস বিলাক ইউএছত বেছি প্ৰাইচি হৈ যাব, বেছি কষ্টলি হৈ যাব। যদি দুটা অল্টাৰনেটিভ দিয়া হৈছে ইণ্ডিয়ান প্ৰডাক্ট আৰু চাইনিজ প্ৰডাক্ট আৰু দুইটাৰ কোৱালিটি let's suppose একেই বোলে, তেন্তে যদি আমাৰ ইণ্ডিয়ান প্ৰডাক্টৰ দাম বেছি হয় তেন্তে আমাৰ ইণ্ডিয়ান প্ৰডাক্টটো কোনে পাৰচেজ কৰিব? কোনো পাৰচেজ নকৰে, ইউএছৰ চিটিজেনে কেলে পাৰচেজ কৰিব? য'ত নেকি তেওঁলোকৰ ওচৰত ধুনীয়াকে একে সেম কোৱালিটিৰ চাইনিজ প্ৰডাক্ট এটা এভেইলেবল হৈ আছে। গতিকে সেইটো কি হ'ব? আমাক সেই কম্পিটিশ্যনটোত চাইনাৰ লগত সেই ট্ৰেড কম্পিটিশ্যনত আমাক বহুত বেছি পিছলৈ ঠেলি দিব। গতিকে সেইটো হিচাপে যদি আমি চাবলৈ যাওঁ ফাৰ্ষ্ট ষ্টেটমেণ্টটো কাৰেক্ট। ছেকেণ্ডটো আছে ইণ্ডিয়া কেন চেলেঞ্জ ছাচ টেৰিফ এট WTO আণ্ডাৰ দ্য ডিস্পিউট সেটেলমেণ্ট মেকানিজম। মানে ইণ্ডিয়াই এই টেৰিফ বিলাকক ক'ত চেলেঞ্জ কৰিব পাৰে? WTOৰ প্লেটফৰ্মত চেলেঞ্জ কৰিবলৈ পাৰে। কিন্তু পাৰেহে, বাট যদিও বা কৰে ইণ্ডিয়াই, কিন্তু আমাৰ যিবিলাক ৱেষ্টাৰ্ণ কাণ্ট্ৰি হওক সেই ৱেষ্টাৰ্ণ কাণ্ট্ৰি বিলাকৰ ইনফ্লুৱেঞ্চটো ইমানেই বেছি এনেকুৱা ধৰণৰ মাল্টিলেটাৰেল অৰ্গেনাইজেশ্যন বিলাকৰ যে তেওঁলোকে ইমান এছাচ পাত্তা নিদিয়ে। কিন্তু আমাৰ ইণ্ডিয়াই যদি কৰো বুলি কয় তেন্তে সেইটো কৰিবলৈ পাৰে। থাৰ্ডটো আছে US tariff on Chinese goods can indirectly benefit Indian exporter. ফৰ এক্সাম্পল, আজি যদি বোলে ডোনাল্ড ট্ৰাম্পে আমাৰ ইণ্ডিয়াৰ ওপৰত যিমানবিলাক টেৰিফ আছে টেৰিফবিলাক আঁতৰাই দিলে হৈ গ'ল। তাৰমানে কি? তাৰমানে আমাৰ ইণ্ডিয়ান প্ৰডাক্ট বিলাক পুনৰ বেছি কম্পিট কৰিবলৈ সুবিধা পাব ইউএছৰ মাৰ্কেটত। কিন্তু ডোনাল্ড ট্ৰাম্পে কি কৰিলে? আমাৰ চাইনিজ প্ৰডাক্ট বিলাকৰ ওপৰত বোলে বহুত বেছি টেৰিফ লগাই দিলে। তাৰমানে কি? যোনটো চাইনিজ প্ৰডাক্টৰ দাম হ'ব লাগিছে $10, কিন্তু এতিয়া হৈ আছে এইটো ইউএছ মাৰ্কেটত $13। কেলে $13 হৈছে? বিকজ ট্ৰাম্পে বেছি এমাউন্ট অফ ইয়াৰ ওপৰত টেৰিফ লগাই দিলে। হয়, সেম কোৱালিটিৰ ইণ্ডিয়ান অল্টাৰনেটিভ এটা আছে ইউএছ মাৰ্কেটত যাৰ প্ৰাইচটো নেকি হৈছে $10। এতিয়া যদি কোনোবা এজন ইউএছৰ চিটিজেনক সেই অল্টাৰনেটিভটো দিয়া হয় যে আপুনি ইয়াৰ আৰু ইয়াৰ মাজত পাৰচেজ কৰক, কোনটো অবভিয়াছলি কৰিব? ইয়াকে পাৰচেজ কৰিব। তাৰমানে কি? ইণ্ডিয়ান প্ৰডাক্টটো পাৰচেজ কৰিব। চ' ইয়াত সেইটোৱে কোৱা হৈছে যে US টেৰিফ অন চাইনিজ গুডছ। তাৰমানে যদি ইউএছে চাইনিজ প্ৰডাক্ট বিলাকৰ ওপৰত যদি টেৰিফ লগায় তেন্তে সেইটোৱে আমাৰ ইণ্ডিয়ান প্ৰডাক্ট বিলাকক বা আমাৰ ইণ্ডিয়ান এক্সপৰ্টাৰ বিলাকক বেছি সহায় কৰিব। চ' হুইচ কৰস্পন্ডছ টু অপশ্যন নম্বৰ ডি। মানে ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড গোটেই ষ্টেটমেণ্ট কেইটাই শুদ্ধ। হুইচ কৰস্পন্ডছ টু অপশ্যন নম্বৰ ডি। নেক্সট কুৱেশ্যনটো চাওঁ আহক এতিয়া। Question number 8. With reference to India's taxation structure, consider the following statements. Direct taxes form a higher share of total tax revenue than indirect taxes. Second to say corporate tax and income tax are part of indirect taxes. Third to say customs duty is a direct tax. Acha, যেতিয়া আমি ট্যাক্সেশন পঢ়ো আমাৰ ফাউন্ডেশন ক্লাছত এই বস্তুখিনি আমি বহুত এলাবৰেটলি পঢ়ো। আচ্ছা, এই বছৰ যদি আপুনি বাজেটখন চাই আপুনি দেখিব যে ডাইৰেক্ট টেক্স বিলাকে অলপ বেছি শ্বেয়াৰ ফৰ্ম কৰিছে এজ কম্পেয়াৰ্ড টু দ্য ইনডাইৰেক্ট টেক্স। তাৰমানে আমাৰ যোনখিনি আৰ্নিং হয়, আমাৰ যোনখিনি ৰেভিনিউ ৰিচিপ্ট হয়, সেই ৰেভিনিউ ৰিচিপ্টত ডাইৰেক্ট টেক্সৰ কণ্ট্ৰিবিউশ্যনটো বেছি এজ কম্পেয়াৰ্ড টু ইনডাইৰেক্ট টেক্স। ডাইৰেক্ট টেক্স কোনবিলাক আছিলে? যোনবিলাক আমাৰ চিটিজেন বিলাকে, ইণ্ডিয়ান চিটিজেন বিলাকে ডাইৰেক্টলি আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টক পে' কৰে। ফৰ এক্সাম্পল, ইনকাম টেক্স হওক, কৰ্পৰেট টেক্স হওক, এক্সেট্ৰা এক্সেট্ৰা এক্সেট্ৰা। ইনডাইৰেক্ট টেক্স কোনবিলাক আছে? ইনডাইৰেক্ট টেক্স আছিলে আমাৰ প্ৰাইম, হৈছে আমাৰ GST, যোনটো আমি গভৰ্ণমেণ্টক ডাইৰেক্টলি পে' নকৰোঁ, এজন ইণ্টাৰমিডিয়েৰী থ্ৰুৱেদিহে পে' কৰোঁ। ফৰ এক্সাম্পল, আপুনি যদি ফোনটো বা মই যদি ফোনটো লৈছোঁ, মইতো গভৰ্ণমেণ্টক ডাইৰেক্টলি পে' কৰা নাই, মই কাক পে' কৰিছোঁ? টেক্সটো মই পে' কৰিছোঁ সেই শ্বপকিপাৰজনক, আৰু সেই শ্বপকিপাৰজনে এট দ্য এণ্ড অফ দ্য ডে চৰকাৰক টেক্সটো পে' কৰি দিছে। গতিকে ইয়াকে সেইকাৰণে কোৱা হয় ইনডাইৰেক্ট টেক্স বুলি। গতিকে সেইটো হিচাপে যদি আমি চাবলৈ যাওঁ তেন্তে ফাৰ্ষ্ট ষ্টেটমেণ্টটো শুদ্ধ। ডাইৰেক্ট টেক্স হেজ স্লাইটলি মোৰ শ্বেয়াৰ দেন দ্য ইনডাইৰেক্ট টেক্সেছ ইন দ্য ৰিচেণ্ট ইয়াৰ্ছ। ছেকেণ্ডটো আছে কৰ্পৰেট tax and income tax are part of direct taxes. Obviously
জাস্ট মই অলপ আগতে কৈছো যে কৰ্পোৰেট টেক্স যোনটো আমাৰ কোম্পানী বিলাকে দিয়ে আৰু আমাৰ ইনকাম টেক্স যোনবিলাক আমি প্ৰফেশনাল বা ইন্ডিভিজুৱেল বিলাকে দিওঁ সেইটো কিহৰ আণ্ডাৰত আহে সেইকেইটা আহে আমাৰ ডাইৰেক্ট টেক্সৰ আণ্ডাৰত মানে আমি চৰকাৰক ডাইৰেক্টলি পে কৰিছো থাৰ্ডটো আছে কাস্টমছ ডিউটি ইজ এ ডাইৰেক্ট টেক্স কাস্টম ডিউটি ইজ নট এ ডাইৰেক্ট টেক্স ইটছ এ ইনডাইৰেক্ট টেক্স গতিকে আমি কি দেখিছো ফাৰ্ষ্ট আৰু সেকেন্ড স্টেটমেন্টটো শুদ্ধ which corresponds to option number D which corresponds to option number D question number 9 with reference to tax devolution in India consider the following statements the finance commission recommends the vertical and horizontal distribution of central taxes the GST council decides the share of central taxes devolved to the states third to say states share in central taxes is non discretionary for the union government acha finance commission ki hoy finance commission is enuka eta constitutional body juntu ki hor karone juntu amar president e form kore time to time ki hor karone to recommend on the devolution of the taxes between the center and the states and between among the states all finance commission ok amar dekhor rashtrapotiye form kore ki hor karone junkhini tax junkhini kor amar central government earn kore ba amar India earn kora tax bilako kenekenu bhag koribo center aru state majot aru state bilakor majot take recommend koribole amar president e finance commission ok form kore so hetu hisabe jodi sabale jao tente first statement to huddha because finance commission e ki recommend kore vertical devolution mane ki vertical distribution mane ki je center pora state ole kiman amount of tax jabo ba kiman percentage of tax or share to jabo horizontal devolution mane ki ba horizontal distribution mane ki je state bilakor majot keneke tax to bhag hobo hetu amar finance commission e decide ba recommend kore second to ase the GST council decides the share of central taxes devolved to the states acha GST council er kaam ki hoy GST council er kaam hoy je GST related jikhini provision ase je GST under keta slab thakibo kiman rate hobo kuntu bostur upor kiman rate applicable hobo hekini consider kora hani GST council er kaam no hoy je all the central taxes bilakor gutei bilak central tax or kiman amount of share amar state bilakor majot bhag hobo tak consider korato but tak pura recommend korato GST council er kaam nohoy GST council only kaam hoise okol GST related provisions or logot hol gotike gotei bilak central tax or logot GST council or as such a relation nai gotike hetu se ami sabale jao tente sorry second statement to bhol third to so ki ase state share in central taxes is non discretionary for the union government which is obviously true hol eta jikun dunia general statement hai which is obviously true gotike hetu se ami sabale jao tente kun gita huddha first aru third which corresponds to option number A explanation of technique ko ase jokhini more just koi aisu last question number 10 consider the following statements first statement to say high fiscal deficit can lead to inflationary pressure if financed by the borrowing from RBI fiscal consolidation helps in maintaining price stability third to say monetized deficits refers to government borrowing from the public through bonds acha first statement to solve a high fiscal deficit can lead to inflationary pressure if financed by the borrowing from RBI ta mane for example government e jodi konoba ta year ot basic expenditure kori dile aru he expenditure bila government e ki korise RBI pora borrow kori pelai finance korise tente ki hobo hetue inflation to aru besi bohai dibo etu obviously eta শুদ্ধ statement kele hoise bahut lomba process hoy kintu apni eneke short ot bujibo pare je government e bhabisile je 10 khon bridge banabo কিন্তু গভর্নমেন্টে বনালে 20 খন 10 খন ব্রিজ বনাওতে কেজন মানুহ লাগে লেটস সাপোজ 10 জন মানুহ লাগে এতিয়া তামনে 20 খন ব্রিজ বনাওতে কেজন মানুহ লাগিব 20 জন মানুহ লাগিব তামনে কি গভর্নমেন্টে ইনডাইরেক্টলি 20 জন মানুহক এমপ্লয়মেন্ট দিলে হয়নে 20 জন মানুহক এমপ্লয়মেন্ট দিলে তামনে কি এই 20 জন মানুহে যাব মার্কেটত আৰু মার্কেটত বস্তুবিলাক পারচেজ কৰিব তামনে কি বস্তুবিলাকৰ ডিমান্ডটো তেওঁলোকে বহাবো আগতে হয়তো এই এক্সপেন্ডিচাৰটো কৰা নকৰা হলে তাৰ মানে 20 খন ব্ৰিজ বিল নকৰা হলে অকল 10 জন মানুহেহে গৈ পেলাই মাৰ্কেটৰ ডিমান্ডটো বহালে হয় কিন্তু এটা যেহেতু বেছি মানুহে গৈ পেলাই মাৰ্কেটৰ ডিমান্ডটো বহাইছে গতিকে অবভিয়াসলি ইনফ্লেশনটো তো বাঢ়িব সো হেতু হিচাপে ফাৰ্স্ট স্টেটমেন্টটো কাৰেক্ট সেকেন্ড টু সক ফিস্কাল কনসলিডেশন হেল্পস ইন মেইনটেইনিং প্ৰাইস ষ্টেবিলিটি অবভিয়াসলি ফিস্কাল কনসলিডেশনে আমাৰ দেখত প্ৰাইস ষ্টেবিলিটিটো মেইনটেইন কৰিবলৈ সহায় কৰে যদি বেছি এক্সপেন্ডিচাৰ কৰা নাই গভৰ্নমেন্টে তামানে কি মানুহে বেছি গৈ পেলাই বজাৰত ডিমান্ড কৰা নাই বস্তু বেছি যদি ডিমান্ড কৰা নাই তেন্তে ইনফ্লেশনটো কন্ট্ৰোলত থাকিব যদি ইনফ্লেশনটো কন্ট্ৰোলত থাকে তেন্তে অবভিয়াসলি প্ৰাইসটো ইনষ্টেবল হৈ থাকিবই গতিকে সেকেন্ড স্টেটমেন্টটো কারেক্ট থার্ড টু সাম অফ মনেটাইজড ডেফিসিটস রেফার টু গভর্নমেন্ট বোরোইং ফ্রম দা পাবলিক থ্রু বন্ডস আচ্ছা মনেটাইজড ডেফিসিট মানে কি মনেটাইজড ডেফিসিট মানে হৈছে গভর্নমেন্ট বোরোইং ফ্রম দা আরবিআই এন্ড
not for the public via the bond গতিকে হেতু হিচাপে যদি আমি চাবলৈ যাওঁ তেন্তে থাৰ্ড ষ্টেটমেন্টটো ভুল গতিকে ফাৰ্স্ট এণ্ড সেকেন্ড ষ্টেটমেন্টস are correct which corresponds to option number A 1 and 2 only 1 and 2 only আচ্ছা সো এখিনি আসলে আমাৰ আজিৰ কাৰণে 10টা MCQ in the prelims pulse series এনেকুৱা অহা ভিডিও বিলাকতো মই আপোনালোকৰ কাৰণে ইকনমিক্স পাৰ্টৰ পৰা MCQ বিলাক লৈ আনি থাকিম যোনবিলাক নেকি আমাৰ এক্সামৰ ফালৰ পৰা বেছি হেল্পফুল হ'ব যোৱাৰ আগে মই পুনৰবাৰ কৈছো এই বছৰ APSC CCE 2024 মেইনছত আমাৰ পাৰফৰম্যান্সটো বহুত ভাল আছিল বেছিভাগ কোৱেশ্চন আমাৰ মেটেৰিয়েলৰ পৰা আহিছে সো সেইকাৰণে যদি আপোনালোকে আমাক চুজ কৰিব বিচাৰিছে Sandpaper Academy চুজ কৰিব বিচাৰিছে তেন্তে আপোনালোকে এই নম্বৰটো কন্টাক্ট কৰক আৰু নৱেম্বৰ ফাউন্ডেশ্যন বেচত জয়েন কৰক যদি আপুনি এনেকুৱা এজন এস্পিৰেন্ট হয় যোনে নেকি বাৰম্বাৰ প্ৰচেষ্টা কৰিও আমাৰ এক্সামটো ক্ৰেক কৰিব পৰা নাই সৰি APSC এক্সামটো ক্ৰেক কৰিব পৰা নাই তেন্তে আপুনি আমাৰ ৰিবুট বেচত জয়েন কৰিব পাৰে এই নম্বৰকেইটাত কন্টাক্ট কৰক ওকে সো থ্যাংক ইউ ফৰ টুডে